মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি MCQ কুৱেশ্যন কৰি আছিলোঁ পদাৰ্থ বিজ্ঞানৰ ইউনিটছ এণ্ড মেজাৰমেণ্ট এই চেপ্টাৰটোৰ তো এতিয়া আমাৰ ইয়াতে এটা কুৱেশ্যন সুধিছে তো ইয়াতে একদম মানে প্ৰশ্নকেইটা অলপ দীঘলীয়া আছে কিন্তু তোমাৰ বহুত সহজ হয় তো সেইকাৰণে একদম চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই তো ইয়াতে আমাক কৈছে যে সৰল দোলকৰ পৰ্যায়কালৰ প্ৰকাশ ৰাশি t = 2π√L/g ইয়াত L কি প্ৰতিনিধিত্ব কৰে বুলি সুধিছে হৈ গ'ল তো টি মানে কি তোমালোকে জানাই হ'ল ঠিক আছে দোলকৰ পৰ্যায়কাল বুজাব সৰল দোলকৰ তা পাই মানে এইটো মানে পাই হ'ব ঠিক আছে জি মানে কি এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি মাধ্যাকৰ্ষণিক ত্বৰণ বুলি কওঁ আমি ঠিক আছে আৰু এল মানে কি হ'ব এল মানে কি বুজায় এতিয়া এল মানে তোমালোকে অলৰেডি জানা মাছ অফ দ্য পেণ্ডুলামৰ ভৰ বুজাব নেকি কোৱা নুবুজায় এইটো ভৰ এল মানেতো ভৰ হ'ব নোৱাৰে তো এল মানে এতিয়া কি বুজাব কোৱা মাছ অফ দ্য পেণ্ডুলাম হ'ব নোৱাৰে ফ্ৰিকুৱেঞ্চি হ'ব নোৱাৰে গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট হ'ব নোৱাৰে লেন্থ অফ দ্য পেণ্ডুলাম এনেও এলেৰে কি বুজায় লেন্থ বুজায় তো একদম চিম্পল হয় ঠিক আছে তো নেক্সট তোমালোকে চোৱা ইন দ্য ইকুৱেশ্যন ফৰ গ্ৰেভিটেশ্যনেল পটেঞ্চিয়েল এনাৰ্জি ইকুৱেল টু mgh হয় হোৱাট ডাজ এইচ ৰিপ্ৰেজেণ্ট মাধ্যাকৰ্ষণিক স্থিতিশক্তি ইকুৱেল টু ইমান সমীকৰণত এইচে কি প্ৰতিনিধিত্ব কৰে মাছ অফ দ্য অবজেক্ট বস্তুটোৰ ভৰ বুজাব নেকি এইচে নুবুজায় তাৰপিছত এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি কিহেৰে বুজায় জিৰে বুজায় তো ইয়াতেতো এইচৰ কথাহে সুধিছে তো এইচ মানে কি হ'ব এতিয়া তোমালোকে চোৱা পৃথিৱীৰ কেন্দ্ৰৰ পৰা দূৰত্ব এইটো হ'ব জানো এইটোও নহয় ঠিক আছে হাইট এবভ দ্য গ্ৰাউণ্ড মানে ভূপৃষ্ঠৰ পৰা উচ্চতা এইটো বুজাব কাৰণ ভূপৃষ্ঠৰ পৰা উচ্চতা হাইটটো কিমান বুজায় এইচেৰে বুজায় তো এনেকুৱা চিম্পল প্ৰশ্ন আৰু তুমি প্ৰশ্নটো পঢ়িলেই তাৰমানে তো ইয়াৰ এনচাৰটো লগে লগে বুজি পাই যায় তো এনেকুৱা বহুত মানে হেৰি কৰি দিয়াৰ কাৰণে অলপ টান যেন লাগে কিন্তু নহয় একদম সহজ কুৱেশ্যন হয় এইটো ঠিক আছে